লোৱা এই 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 কি হল তই যে মোক দেখিও মতা নাই তই কোন ছেটৰ বাল যে তোক ৰাস্তাত পালে মাত দিম পগলা মই ৰাজা ৰাজা চিনি পোৱা নাই নি অসমতে বিখ্যাত জনপ্ৰিয় ইউটিউবাৰটো যে তই কোন ছেটৰ বাল যে তোক ৰাস্তাত পালে মাত দিম নমস্কাৰ বন্ধু কল আজি মই আহি পাইছো এনেকুৱা এজন বিশেষ ব্যক্তিৰ ঘৰত যিজন ব্যক্তিয়ে মানে আপোনাৰ যিখিনি কাম কৰি থৈছে সেইখিনি কাম মানে আপোনালোকক মই কৈ কৈ শেষ কৰিব নোৱাৰো আৰু সেই ব্যক্তিজন মানে আমাৰ মাজত আজি আছে বিগ ব্ৰেকিং নিউজ অ' কেলে এইটো নিউজ চেনেল হৈ থাকিলে আপোনাক কওঁ সেই আজি যিহেতু আপোনাক ইমান দিনৰ মূৰত লগ পাইছো গতিকে আজি ৰাতি কিবা এটা হৈ যাওক নে কি কয় কি খাব কওক বুট মা কেঁচা চানা আগো পাতিয়া থৈ চিচা গিলা চিগেটো যোগাৰ কৰি আনি থ'বি বিয়ে বুটলো থাকিব ৰঙা পানীও থাকিব সাজ পানীও থাকিব চোলাই মুদো থাকিব বুট মাহলৈকে বাৰু ঠিকে আছিলে কিন্তু এই চোলাই গাঁও যে খোৱা মই খাব নোৱাৰো কিন্তু দেই ইমান লেতেৰা গোন্ধাই বিকট গোন্ধ চোলাই নাখাওঁ মই লাও পানী গেলা গেলা বুঢ়া বুলি নকবি নকবি নে খাঙে তই চোলাই কি লাভ হয় চোলাই খালে কিডাল লাভ হয় চোলাই খালে এ খাই পালে গম পাবি দুদিন দেখোন দেহাটো দিব তোক ফুলাই হব হব মোৰ এনেই পেটটো ফাটি ফুটি ওলাইছে আৰু ওলাব নালাগে দেই এই এনেই বি এ চি এটা হ'লে খাব পাৰি আৰু এতিয়া আকৌ আপোনালোকৰ গাঁৱত এইবিলাকতো নাপায় চাগে আৰু ন শুন কথা দি টাউনৰ ডেকা দি আজিকালি গাঁৱতো বি এ পায় হয় নেকি আজিকালি গাঁৱতো বি এ পায় নি আজিকালি গাঁৱতো বি এ পায় বোলে ঠিক আছে ঠিক আছে মই খাম বাৰু কিন্তু হেৰি আকৌ মই আকৌ এটা দুটা বি এ কিন্তু মোক হিলাব নোৱাৰে আকৌ মোক ডাঠকৈ লাগিব মানে মই ইমানতো যদি নিচাটো নধৰেও ও জাহানে মই না আনি দিম কিনি পইচা মিলাই দিম কিনোৱা তাৰ চোলাই অঁ সেইটো পাৰি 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 কথা নাই বি এটো প্ৰথমতে আৰম্ভণিটো কৰি ল'ব পাৰিলে আৰু তাৰপিছত চোলাইয়ে দিয়া শুনি বোলে কিবাই দিয়া চলি আপোনাকচোন কথা এটা মানে যিহেতু আজিকালি চলি আছে ন তাৰ ওপৰত মানে মই কথা এটা কওঁ আপোনাক শুনক আইডিয়েল চালেই নহ'ব তাত আপুনি নিজৰ অপিনিয়ন দি বহুতো গিফ্ট জিকক lotus365.in আৰু ইয়াত বহুতো প্ৰশ্ন আছে যেনেকৈ কোনে মেটচ জিকিব কোনে টছ জিকিব এনেকুৱা 50তকৈ অধিক প্ৰশ্ন আছে যিবোৰৰ উত্তৰ দি আপোনালোকে বহুতো আকৰ্ষণীয় প্ৰাইজ জিকিব পাৰে lotus365ৰ ৰেজিষ্টাৰ কৰক আৰু পাওক 365ৰ বোনাছ আপোনালোকে পাব 1-to-1 24-hour কাষ্টমাৰ ছাপৰ্ট 1 মিলিয়নতকৈ অধিক ইউজাৰে খেলি আছে ক্ৰিকেটৰ বাহিৰেও 200+ কুৱেশ্যন আছে যিবিলাকত আপোনালোকে নিজৰ অপিনিয়ন দি প্ৰাইজ জিকিব পাৰে নৱজুদ্দিন ছিদ্দিকী উৰ্বশী ৰোটেলা সুনীল ছেত্ৰী কাজল আগৰৱাল নেহা শৰ্মা এনেকুৱা বহুতো ডাঙৰ ডাঙৰ চেলিব্ৰিটিয়ে ইয়াত ব্ৰেণ্ড এম্বেচাডৰ হৈ আছে গতিকে দেৰি নকৰিব ডাইৰেক্ট ৰেজিষ্টাৰ কৰক lotus365.inত তেনেহলে খোৱা আজি ৰাতি আৰু জমিব আৰু ৰাতি হলে দুয়ো বহি মদে মাংস খাম আৰু সেই মদে মাংস খোৱাৰ পাছত পেপে পেপে লগাম আৰু পুৰা নাচিম ঐ মমা লাগিব মানে ন খোৱা তেতিয়া যদি উল্টা পুল্টা কাজিয়া চাজিয়া হৈ গ'লে কোনে আহিছিলো জেং চেং বাদ দিয়ক নাই ৰাতি দেখা যাব দিয়ক এনেও নিচা হ'লে মই ফুল কণ্ট্ৰলত থাকোঁ বাৰু এবাৰ সেইটো বাদ দিয়ক সেই মই এটা বেলেগ কথা কওকচোন যিহেতু অনুষ্ঠানটো চলি আছে সেই আপুনি এই বয়সলৈকে বিয়া কেলে পতা নাই আই লভ ইউ কিয় কলি তুমি জয়া মাই সাতজনী মানে ভাল পাই আছো বিয়াহে পতা নাই সাতজনী আপুনি মানে মোক কওছে নি খোৱা সাতজনী অলৰেডি বনালে দিয়া এটা মই মাজতে কথা এটা শুনা পাইছিলোঁ এই আপোনাৰ ঘৰৰ ওচৰ যে সেই সোলালী সোলালী এজনীৰ লগত বোলে আপুনি বোলে কিবা এটা হৈছিলে বোলে উঠিছিলে বাই ক'ৰ পাছত ভিনি বুলি মোৰে নোলগত গাপোন মাৰি ধৰিছিলে মোৰে কঁকালত বেলেগ মাৰি দিছিলোঁ মই 90 স্পীডত গৈ যেতিয়া ভককে ব্ৰেকটো মাৰি দিছে অ' এইখন চাগে কমটি সুখ পাইছে আপুনি বেলেগ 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 বাকী সেইবোৰ বাদ সেইবোৰ হ'ব বাৰু এই আপোনাৰ এক্স এজনী যে আছিলে বোলে কিবা হেৰি বুলি তাই বোলে বিয়া হৈ গুচি গ'ল চহৰলৈ কি হ'লনো কাহিনীটো আগতে আছিলে গাঁৱৰে আজহলি টাউনত বিয়া সোমাই ধনী মতাল হৈ হৈ গ'ল বিজুলি আহিব নাপায় এক্স যিহেতু ঠিকে আছে
না হেতু মা ঠিক আছে বা আপনি যেহেতু তাই সহলে যোৱা কথা কলে মই কিন্তু আপোনাক ঘপককে এটা কথা কওঁ মানে আজিকালি আমাৰ জিবিলাক বুৱাৰী বিলাক আগৰ দিনৰ বুৱাৰী বুলি কোৱা লাগে একদম পুৰা আপোনাৰ সাদৰখন লৈ মেখেলাখন লৈ উৰণিখন লৈ যেটো ৰেসপেক্ট আমি দেখিবলৈ পাইছিলোঁ আমি আজিকালি দিনত আমি দেখিবলৈ পাইছোঁ বুৱাৰী বিলাকে আপোনাৰ হাফ পেণ্ট পিন্ধে আপোনাৰ চুইদাৰ পিন্ধে কি ক'ব আপুনি তাৰ ওপৰত পিছে যি হ'ল হ'ল ভালে হ'ল মতা বোৰ টেনচন কমি হৈ গ'ল বুৱাই বুঢ়ে চুইজা মেক্সি পিন্ধা হ'ল পেটিকোটৰ প্ৰয়োজন হোৱা হ'ল পেটিকোটৰ দাম হেনো কমি গ'ল এইটো আপুনি কিন্তু ভাল কথা কৈছে দেই পেটিকোটৰ দামো আজিকালি কমি গ'ল তাৰ কাৰণে কাৰণ পেটিকোট পিন্ধিবলগীয়া নাই আজিকালি চিধা হাফ পেণ্টটো পিন্ধিলে হাফ পেণ্টৰ লগত তুমি কেনেবাকে পেটিকোট পিন্ধে দেখিবলৈ কেনেকুৱা লাগিব আপুনি কিন্তু ভাল জমাইছে কিন্তু দেই চিৰিয়াছলি কৈছো বন্ধু আকৌ খুৰাই যিটো মোক জমাইছে মানে আজি আৰু সেই জমনিটো মানে মই পাগল হৈ গৈছোঁ বাকী আপোনালোকে যদি ভিডিঅ'টো ইমানলৈকে চায়ে আছে তেনেহ'লে লাইক এটা মাৰক লাইক এটা মাৰক বাকী যি কি নহওক ভাল লাগিলে বহুত বহুত ধন্যবাদ আপুনি এইকণ সময় দিয়াৰ কাৰণে আৰু অঁ হেৰি এই কমেণ্ট এটা কমেণ্ট যিমান মন যায় সিমান লিখক কমেণ্টৰ লিমিট নাই যিমান মন যায় সিমান লিখক মানে বাকী এই খুৰা তেনেহ'লে ৰাতি আৰু আজি আৰু আপোনাৰ পে পে পে